ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ তৰফৰ পৰা অসমৰ এল পি আৰু ইউ পি বিদ্যালয়সমূহৰ বাবে যি 5500 পদৰ নিযুক্তি তাৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ এখন অতি গুৰুত্বপূৰ্ণ জাননী আহিছে। এই গুৰুত্বপূৰ্ণ জাননীখন ডকুমেণ্ট ভেৰিফিকেশ্যন সন্দৰ্ভত আহিছে আৰু এই ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে অহা জাননীখনৰ মতে আপোনালোকে ইতিমধ্যে অৱগত যে যিসকল প্ৰাৰ্থীয়ে এইবাৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি হিচাপে কালচাৰেল স্পৰ্টছ আৰু এন চি চি তেওঁলোকে ছাবমিট কৰিছিলে তেওঁলোকৰ যিসমূহ ডকুমেণ্ট ভেৰিফিকেশ্যন সেইসমূহ 6 ছেপ্টেম্বৰৰ পৰা 25 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হৈ গৈছিলে। অৱশ্যে ইয়াত দেখা গৈছিলে যে বহুসংখ্যক প্ৰাৰ্থীয়ে এই ডকুমেণ্ট ভেৰিফিকেশ্যনত এবচেণ্ট আছিলে। এতিয়া সেই প্ৰাৰ্থীসকলৰ বাবে পুনৰ এদিনৰ বাবে তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন দিয়া হৈছে। সেই ডেটটো দিয়া হৈছে 5 অক্টোবৰ 2024 আৰু টাইম টেবুলটো দিয়া হৈছে 10:30 বজাৰ পৰা 5টা বজালৈ। ভেনু দিয়া হৈছে ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ কনফাৰেন্স হল। গতিকে সেই লিষ্টত অলৰেডি যিখন লিষ্ট ডি ডাব্লিউ অফিচিয়েল ৱেবছাইটত উপলব্ধ হৈ আছে আৰু যিসকল প্ৰাৰ্থী এতিয়ালৈকে ডকুমেণ্ট ভেৰিফিকেশ্যনত এটেণ্ড থকা নাই সেই প্ৰাৰ্থীসকলৰ বাবে এইটো লাষ্ট চান্স দিয়া হৈছে। তেওঁলোকৰ সেই 5 অক্টোবৰ তাৰিখে ডকুমেণ্ট ভেৰিফিকেশ্যনত তেওঁলোকে এটেণ্ড কৰিব লাগিব। যদি তেওঁলোকে এটেণ্ড কৰা নহয় তেওঁলোকৰ কেণ্ডিডেটাৰটো কেঞ্চেল কৰি দিয়া হ'ব। এলিমেণ্টাৰী এডুকেশ্যনৰ ডাইৰেক্টৰৰ তৰফৰ এই গুৰুত্বপূৰ্ণ নটিচখন আহিছে যে যিসকল এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি ছাবমিট কৰা প্ৰাৰ্থী অৰ্থাৎ কালচাৰেল স্পৰ্টছ আৰু এন চি চি তেওঁলোকে ছাবমিট কৰা প্ৰাৰ্থী যিসকলে এতিয়ালৈকে ডকুমেণ্ট ভেৰিফিকেশ্যনত নগ'ল তেওঁলোকে পুনৰ এবাৰ চান্স দিছে। অৰ্থাৎ 5 অক্টোবৰ তাৰিখে তেওঁলোকে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈ যাব পাৰিব। টাইমটো 10:30 পৰা 5টা বজালৈ ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ কনফাৰেন্স হললৈ। গতিকে ডি ডাব্লিউ এল পি ইউ পি 5500 যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া চলি আছে তাৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে। আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।